অসমৰ মহিলাসকললৈ দিবলৈ সু ভাল খবৰ, কিয়নো যিসকল মহিলাই এতিয়ালৈকে স্বনিৰ্ভৰ নাৰী আঁচনিত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পৰা নাই সেইসকল মহিলাৰ কাৰণে আহি গ'ল ভাল খবৰ, কিয়নো স্বনিৰ্ভৰ নাৰী আঁচনিৰ অনলাইন এপ্লিকেশ্যনৰ ডেট অসম চৰকাৰে ইতিমধ্যে বঢ়াই দিছে। তো যিসকল মহিলাই এতিয়ালৈকে স্বনিৰ্ভৰ নাৰী আঁচনিত অনলাইন এপ্লিকেশ্যন কৰা নাই আৰু নিজৰ নাম স্বনিৰ্ভৰ নাৰী আঁচনিত যুক্ত কৰা নাই সেইসকল মহিলাই ভিডিঅ'টোত ক্লিক কৰিছে, যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি স্বনিৰ্ভৰ নাৰী আঁচনিৰ কাৰণে অসম চৰকাৰে কি আপডেট লৈ আহিছে এতিয়া আপোনালোকক বিস্তাৰিত জনাই দিওঁ। তো আপোনালোকে স্ক্ৰীণত স্বধৰণে এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে, আপডেটটোত কি লিখা আছে এতিয়া পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে, নাৰী সবলীকৰণৰ উদ্দেশ্যে আৰম্ভ কৰা স্বনিৰ্ভৰ নাৰী আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ পঞ্জীয়নৰ অন্তিম দিন 31 জুলাই 2023। শিপিনীসকলক অনলাইন পৰ্টেল স্বনিৰ্ভৰ নাৰী .assam.gov.in-ৰ জৰিয়তে নিজৰ নাম পঞ্জীয়ন কৰিবলৈ অনুৰোধ জনোৱা হ'ল। তো যিসকল মহিলাই এতিয়ালৈকে স্বনিৰ্ভৰ নাৰী আঁচনিত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পৰা নাই সেইসকল মহিলাৰ কাৰণে অসম চৰকাৰে স্বনিৰ্ভৰ নাৰী আঁচনিৰ অনলাইন এপ্লিকেশ্যনৰ অন্তিম তাৰিখ 31 জুলাইলৈকে বৃদ্ধি কৰিছে। তো এতিয়া আপোনালোকক পোনপটীয়াকৈ মোবাইল স্ক্ৰীণৰ মাধ্যমত দেখুৱাই দিছোঁ যে যিসকল মহিলাই স্বনিৰ্ভৰ নাৰী আঁচনিত এপ্লিকেশ্যন কৰা নাই সেইসকল মহিলাই ঘৰত বহিয়ে মোবাইলত কেনেকৈ এপ্লিকেশ্যন কৰিব পাৰিব। ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অ'পেন কৰি ৰাখিছোঁ, আপোনালোকে কৰিব নোৱাৰিলে ভিডিঅ'ৰ মাজত কৈ দিম কেনেকৈ অ'পেন কৰিব, ভিডিঅ'টো চাই থাকক। তো অ'পেন কৰাৰ পিছত থ্ৰী লাইনত ক্লিক কৰি দিলে ইণ্টাৰফেচ আহিব, তলত চাব পাৰিব ৰেজিষ্টাৰ, ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এখন এপ্লিকেশ্যন ফৰ্ম খোল খাব। ইয়াতে প্ৰথমে লিখা চাব পাৰিব পাৰ্চনেল ডিটেইলছ, ইয়াতে আপোনালোকে নিজৰ নিজৰ পাৰ্চনেল ডিটেইলছ দিব লাগিব, প্ৰথমে নেম, তাৰপিছত আধাৰ নাম্বাৰ, ভোটাৰ আইডি, মোবাইল নাম্বাৰ, ইমেইল, ফাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, কাষ্ট, পিনক'ড, তাৰপিছত ফিজিকেলি হেণ্ডিকেপ থাকিলে দিব, ইয়াৰলি ইনকাম কিমান ইয়াতে দি দিব লাগিব, তাৰপিছত এড্ৰেছ দিব লাগিব, ডিষ্ট্ৰিক্ট, পোষ্ট অফিচ, ডেভেলপমেণ্ট ব্লক, পঞ্চায়ত, ভিলেজ, গোটেইখিনি তথ্য দি দিব, তাৰপিছত ইয়ান পাছবুক থাকিলে ইয়াতে দি দিব লাগিব, আৰু লগইন ডিটেইলছত আপোনালোকে এখন ইউজাৰ নেম আৰু পাছৱৰ্ড দি দিব লাগিব। দিয়াৰ পিছত তলত ইয়েছ আৰু ন' দুটা অপশ্যন পাব, ইয়াৰ মাজৰ পৰা ইয়েছ যি লিখা আছে ইয়েছ অপশ্যনত ক্লিক কৰি ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনটো হৈ যাব। তেতিয়া আপোনালোকক দেখুৱাই আছোঁ অফিচিয়েল ৱেবছাইটটো কেনেকৈ অ'পেন কৰিব নিজৰ নিজৰ মোবাইলত। ইয়াৰ কাৰণে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰত লিখিব স্বনিৰ্ভৰ নাৰী .assam.gov.in, লিখি আপোনালোকে নিজৰ নিজৰ মোবাইলত যেতিয়াই চাৰ্চ কৰি দিব, চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত এনেকুৱাকৈ স্বনিৰ্ভৰ নাৰী আঁচনিৰ অফিচিয়েল ৱেবছাইটটো অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত অকণমান তলত লেফ্ট ছাইডত চাব পাৰিব থ্ৰী লাইন, থ্ৰী লাইনত ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱা কেইটামান অপশ্যন আহিব, ইয়াৰ মাজৰ পৰা একেবাৰে তলত ৰেজিষ্টাৰ যে লিখা আছে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি অনলাইন এপ্লিকেশ্যন কৰি ল'ব পাৰিব। তো আজি ইমানেই, ধন্যবাদ।